Raimana National Parkau, Mehur Kalamgras, Hatam Polan Perko, Hagra Bipana Homdung. Raimana Hagrakau, Raiji Sirkara, National Park Mohore Pesaunani Unau, Gabang Polan Pera, Sirkarni Sigangau, Akai Dekangdemun Blabu. Mehur Kalam Naiko Karakai Mayani Fungbilio Raimana National Parkau Mehur Kalamgra Satam Polan Perko Hagra Bipana Homden Homjana Satam Polan Perni Munga Pari Zivon Tudu Gunoi Soren Are Itia Bag Bisserni Fry Tainai Mazing Legacy Gabang Durunize Are Gong Sni Zong Mene Hadden Hagra Bipana Permainai by Dibla Sabrizi Subungni, Polani Hanzaya, Raimana National Parkau Hapnane, Mehur Kalam Naiko, Suna Brands Ni Hagra Bipana, Sret Korang Mandungman, Bini Unauna, Gokrung Sigram Nizadungman, Natai, Sabrizi Polan Nimadau, Satam Mehur Kalamgra, Polan Perkolo Homne Hanaizadung, Are Makasia Karkuma Langna Hadung Nane, Permaidu. Natai Makasia cargo langer hardung blubber. Homzana is hatam now, snipes nail lanani gazerjem. Mehur Kalamgra Gasekubo, Homgan Hena, Permachidem Hagra Bipani, Biban Giripra. Aziratiba, Amira information by Silo and Uka Pochas 40 Solizon Manata group Kumaisibuli. To Hedugana, me information for Logalogam yet operation conduct Kurzu, Amar with frontline forest stops. Aru, a Solizon of Hitrotami, Tinjono, Atokuribo, Ami Kokomisu. আৰু বাকিখিনি আমি এতি ইনভেষ্টিগেচন চলাম ইহতৰ পৰা আমি গোটেই এড্ৰেছ নামখিনি গোটেইখিনি উলোৱাৰ চেষ্টা কৰিম আৰু অতি শীঘ্ৰে ইহতক আমি আটক কৰাৰ চেষ্টা কৰিম ৰাইমানৰ ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰবেশ নিকেট আছে তাৰ পিছত এনেকুৱা প্ৰচাৰ চলি আছে এতিয়া বহুতখিনি মানে যেহেতু বেছি দিন হোৱা নাই ৰাইমানৰ নেচনেল পাৰ্কটো ডিক্লেয়াৰ হোৱা মানুহখিনি এতিয়া এৱেৰ হবলে বহুত মানে এৱেৰ হৈছে বাৰু কিন্তু তাও আমাৰ ফালৰ পৰা আৰু অলপ চেষ্টা কৰিব লাগিব যে মানুহখিনি যাতে আৰু এৱেৰ হওক আৰু এতিয়াও মানে যিখিনি পোচাৰ্চ আছিলে বহুতখিনি সারেন্ডাৰ হোৱাৰ পিছত ইহঁতে আমাক হেল্প কৰি আছে বহুতখিনি তো লাহে লাহে এটোও হৈ যাব 40 জন আছিলে দলত 40 জন ভিতৰত 3 জন কেনে ধৰণে আগবাঢ়িব এতিয়া আমি গোটেইকেইজনৰ নাম এড্ৰেছ নাম আৰু এড্ৰেছটো উলিয়াম ইহঁতৰ পৰা আৰু অতি শীঘ্ৰে ইহঁতক আমি আটক কৰিম এনেকুৱা মাংসৰ বেহা মানে যি বহু মাংসৰ বেহাটো ইয়াতে তেনেকৈ চলি থকা দীৰ্ঘদিন ধৰি অভিযোগ আছে হয় অভিযোগ আছে চলি আছিলে কিন্তু এতিয়া 90% কমিছে বস্তুটো আৰু বাকী 10%টো আমি লাহে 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 নহয় একদম ইমিডিয়েটলি আমি এটুক কমাম এইটো তেনেকুৱা আমি এটা হেৰি লৈছোঁ এটা ডেডিকেশ্যন আমাৰ আছে ইয়ালোকৰ কি আইনীভাৱে কেনেকুৱা ধৰণৰ এতিয়া ইহঁতৰ ওপৰত আমাৰ যিখিনি ৱাইল্ডলাইফ প্ৰটেকশ্যন এক্ট 1972ৰ যিখিনি ছেকশ্যন আছে গোটেইখিনি লাগিব ইহঁতৰ ওপৰত আৰু ইহঁতক ম্যাক্সিমাম যিখিনি ম্যাক্সিমাম মানে ইহঁতক যিমানখিনি পানিশেবল কৰিব পাৰোঁ এইটো আমাৰ চেষ্টা থাকিব তো এইটো আমি এতিয়া আগবাঢ়ি যাম কৈছোঁ এজন হ'ল জীৱন টুডু তেওঁ কুসুমবিল ফৰেষ্ট ভিলেজৰ এজন হ'ল ইথয়া বেগ বলমজৰা ফৰেষ্ট ভিলেজ আৰু এজন গুণবীৰ চৰণ কুসুমবিল ফৰেষ্ট ভিলেজ মানুহৰ লগত কি কি ৰৈ যাব মানুহৰ লগত আমি পাইছোঁ ডেড বডি অফ বাৰ্কিং ডিয়াৰ 7টা হেণ্ডমেড স্পেয়াৰ পাইছোঁ আৰু 7টা স্নেয়াৰ নেট পাইছোঁ